চৰাইদেউৰ বিজেপি নেতাৰ আত্মহত্যাৰ তদন্ত কিয় মাৰিছে গেঠেলা? ব্লেকমেইলাৰ দুলাল বৰা আৰু ৰফিক আহমেদ কিয় নহয় গ্ৰেপ্তাৰ? আৰটিআইৰ আৰলৈ দালালি কৰা দুলালক কিয় দিয়া হ'ল পলায়নৰ সুযোগ? চৰাইদেউ আৰক্ষীৰ ভূমিকাত ক্ষুব্ধ সোণাৰীবাসী। দেৱজিৎ হাজৰিকাৰ পৰিয়ালক উচিত ন্যায় প্ৰদানৰ দাবী। চৰাইদেউ জিলা বিজেপি নেতা দেৱজিৎ হাজৰিকাক আত্মহত্যা কৰিবলৈ বাধ্য কৰোৱা মৰ্মান্তিক ঘটনাত মেনেজ হৈছে নেকি চৰাইদেউ আৰক্ষী? এই প্ৰশ্নৰেই মঙলবাৰে সৰব হ'ল সোণাৰীৰ বিভিন্ন জাতীয় দল সংগঠনৰ লগতে দুৰ্ভগীয়া নেতাজনৰ পৰিয়াল। সংবাদমেল সম্বোধন কৰি চৰকাৰ আৰু আৰক্ষীক তীব্ৰ সমালোচনা। দেৱজিৎ হাজৰিকাই তেওঁৰ মৃত্যুৰ বাবে জগৰীয়া কৰি চাৰিজন লোকৰ নাম লিখি থৈ গৈছিল আত্মহত্যাৰ টোকাত। তাৰ কেৱল দুজনকহে গ্ৰেপ্তাৰ কৰিলে আৰক্ষীয়ে। আন দুই অভিযুক্ত পলাতক ব্লেকমেইলাৰ দুলাল বৰা আৰু স্থানীয় সাংবাদিক ৰফিক আহমেদক লৈ ৰহস্যজনক উদাসীনতা প্ৰদৰ্শন কৰিছে চৰাইদেউ আৰক্ষীয়ে। এনে কাৰ্যৰ বাবে আৰক্ষীক ধিক্কাৰ দি শীঘ্ৰে দুলাল বৰা আৰু ৰফিক আহমেদক গ্ৰেপ্তাৰৰ দাবী ৰাইজৰ। এই দুজন ব্যক্তি আচলতে গ্ৰেপ্তাৰ কৰিব লাগে, গ্ৰেপ্তাৰ কৰি অনতিপলমে তেখেতসকলক যিটো দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে। আৰু দুলাল বৰা যিজন ব্যক্তি আৰ টি আই কৰ্মী, তেখেত বহুত বিতৰ্কিত ব্যক্তি, তেখেতৰ কাৰণে বহুত মানুহ আগতে অত্যাচাৰ বলি হৈছে। গতিকে এই দুলাল বৰা নামৰ যিজন ব্যক্তি, তেখেতে আচলতে ধন ঘটাৰ যিটো আহিলা হিচাপে ব্যৱহাৰ কৰিছিলে আৰু এই আমাৰ আৰ টি আই কৰি গতিকে এইজন ব্যক্তিক আচলতে আমি গ্ৰেপ্তাৰ কৰিবলৈ দাবী জনাইছোঁ। উজনিত সদস্য ভৰ্তি অভিযানত দলীয় নেতৃত্বই দিন ৰাতি একাকাৰ কৰিলেও বিজেপি চৰকাৰৰ দিনতেই বিজেপি কৰ্মীৰ সুৰক্ষা নোহোৱাত দলীয় কৰ্মীৰ মনোবল হ্ৰাস হোৱা বুলিও সৰব হ'ল একাংশ। দলে যেতিয়া ৰক্ষণাবেক্ষণ এজন কাৰ্যকৰ্তাক দিব নোৱাৰে আৰু দিয়া নাই বুলি মোৰ অনুভৱ হৈছে, তেতিয়া তেনেকুৱা ক্ষেত্ৰত ভৱিষ্যতৰ দিনত আমাৰ এই চৰাইদেউ জিলাত সোণাৰী সমষ্টিত ভাৰতীয় জনতা পাৰ্টিৰ যিসকল কাৰ্যকৰ্তা আছে তেওঁলোকৰ মনোবল ভাঙিছে। এজন দলীয় কৰ্মীৰ মৃত্যুক লৈ দলৰ তৃণমূল কৰ্মীৰ মাজত এনেদৰে ক্ষোভ পুঞ্জীভূত হোৱাৰ সময়তে ঘটনাক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে মন্ত্ৰী পীযুষ হাজৰিকাই। পলাতক আৰ টি আই কৰ্মী তথা নিউজ পৰ্টেলৰ গৰাকী দুলাল বৰাৰ বিৰুদ্ধে আইনে নিজৰ পথাৰী পথ ল'ব বুলি মন্তব্য মন্ত্ৰী হাজৰিকাৰ। আইনে আইনৰ ৰাস্তা ল'ব, যদি কোনোবাই ভুল কৰিছে এইখন চৰকাৰ দিনত সাৰি নাযায়। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই ৰাইজৰ কথা শুনে, ৰাইজে যদি কিবা কয় কেতিয়াবা কেতিয়াবা আমি সিদ্ধান্তও বদলি কৰোঁ। মুঠৰ ওপৰত আমাৰ চৰকাৰখন ৰাইজৰ কথা শুনাৰ চৰকাৰ, গতিকে কোনোবাই যদি বেয়া কাম কৰিছে আমি কাকো এৰি নিদিওঁ, কোনো হাত কোনো সাৰি যাব নোৱাৰে। ইফালে দেৱজিৎ হাজৰিকাৰ মৃত্যুৰ সৈতে নাম সাঙুৰ খাই গ্ৰেপ্তাৰ হোৱা ৰঞ্জিত বুঢ়াগোহাঁইক বিজেপি দলৰ প্ৰাথমিক সদস্যৰ পৰা বহিষ্কাৰ দলীয় নেতৃত্বৰ। কিন্তু ৰহস্যজনক কথাটো হ'ল আজিলৈ অভিযুক্ত দুলাল বৰাক বিচাৰি চৰাইদেউ আৰক্ষীয়ে নচলালে বিশেষ অভিযান। ৰফিক আহমেদেও গুৱাহাটীত আত্মগোপন কৰা বুলি হৈছে চৰ্চা। চৰাইদেউ আৰক্ষীৰ এনে নৰম স্থিতিৰ মাজতে আগতীয়া জামিনৰ বাবে দুই অভিযুক্ত গুৱাহাটী উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছে। সেইবাবেই মঙলবাৰে সংবাদমেল পাতি সোণাৰীৰ ৰাইজে সন্দেহ প্ৰকাশ কৰিছে এই দুই অভিযুক্তক জামিন লাভৰ সুযোগ প্ৰদানহে কৰিছে নেকি চৰাইদেউ আৰক্ষীয়ে। সোণাৰীৰ পৰা হানসিং কোৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।